নমস্কাৰ বন্ধু বান্ধৱীসকল বিং এছ ফাইন চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত আমি পঁচিছটা ওৱানত ছাবষ্টিটিউচনৰ ওপৰত আলোচনা কৰিম অৰ্থাৎ এটা শব্দত প্ৰকাশ কৰা এইটো পাৰ্ট টু ভিডিঅ' হ'ব ইয়াৰ পূৰ্বতে পাৰ্ট ওৱানৰ ভিডিঅ'টো দিয়া হৈছে যদি আপোনালোকে চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনতে গৈ চাই ল'ব পাৰিব তাতে ইংৰাজী এটা প্লে'লিষ্ট পাই যাব আৰু যিসকলে অসম চৰকাৰৰ অধীনত হ'বলগীয়া পৰীক্ষাসমূহৰ বাবে প্ৰিপেৰেশ্যন চলাই আছে গ্ৰেজুৱেট লেভেলে হওক বা হায়াৰ ছেকেণ্ডেৰী লেভেলে হওক আৰু এছ এছ চিৰ বাবেও প্ৰিপেৰেশ্যন চলাই আছে তেওঁলোকৰ বাবে ভিডিঅ'টো খুব হেল্পফুল হ'ব এনেধৰণৰ প্ৰশ্নবোৰ প্ৰায় ৰিপিটেড হৈ ইংৰাজী ছেকশ্যনত সুধি থাকে গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব ষ্টাৰ্ট কৰিছোঁ ফাৰ্ষ্টটো হ'ল লছ অফ মেমৰী যাৰ স্মৃতি হেৰাইছে যিটো কোৱা হয় লছ অফ মেমৰী সেইটো কি হ'ব ইংৰাজীত এটা শব্দত যদি প্ৰকাশ কৰোঁ সেইটো হ'ব এমনেছিয়া অ'কে স্মৃতি হেৰাই যোৱাটো কোৱা হয় এমনেচিয়া বা স্মৃতি লোপ পোৱা এমনেছিয়া মানে হ'ল স্মৃতি লোপ পোৱা অ'কে লছ অফ মেম'ৰী দিছ ইজ কল্ড এমনেচিয়া ইনচমনিয়া মানে কি বাকীকেইটা যদি অৰ্থ চাওঁ ইনচমনিয়া মানে হ'ল অনিদ্ৰা অ'কে নিদ্ৰাহীনতাত ভোকা এম্ব্ৰছিয়া মানে হ'ল অমিয়া শুৱলা শুৱলা মাত অমিয়া মাত বুলি যে কওঁ ফৰগেটিং মানে হ'ল পাহৰি যোৱা এইটো আমি জানোৱেই নেক্সট টু ষ্ট্ৰাগল হেল্পলেছলি অ'কে অসহায়ভাৱে সংগ্ৰাম কৰি থকা বা ষ্ট্ৰাগল কৰা টু ষ্ট্ৰাগল হেল্পলেছলি দিছ ইজ কল্ড ফ্লাউণ্ডাৰ অ'কে ফ্লাউণ্ডাৰ অপশ্যন এ হ'ব ইয়াৰ শুদ্ধতৰ বিপদত পৰি থকা মানে ফ্লাউণ্ডাৰ বাকীকেইটা যদি আমি অৰ্থ চাওঁ ফাউণ্ডাৰ মানে কি আমি জানোৱেই প্ৰতিষ্ঠাপক ফাম্বল মানে হ'ল খেপিয়াই থকা আৰু ফিংগাৰ মানে হ'ল আঙুলি অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট ওৱান হু টেন্স টু টেক এ হোপফুল ভিউ অফ লাইফ এজন ব্যক্তি যিয়ে নেকি তেওঁৰ জীৱনৰ প্ৰতি কেৱল হোপফুল ভিউটোহে ৰাখে মানে আশাবাদী দৃষ্টিভংগীহে ৰাখে সেইজনক কি বুলি কোৱা হয় ওৱান হু টেন্স টু টেক এ হোপফুল ভিউ অফ লাইফ দিছ ইজ কল্ড অপটিমিষ্ট অ'কে অপশ্যন বি হ'ব শুদ্ধ উত্তৰ অপ্টিমিষ্ট মানে আশাবাদী এজন আশাবাদী ব্যক্তি যিয়ে নেকি জীৱনৰ প্ৰতি কেৱল আশা লৈ থাকে বা আশাবাদী দৃষ্টিভংগীহে ৰাখে হোপফুল ভিউ ৰাখে অ'কে অপশ্যন বি হ'ব শুদ্ধতৰ যদি ইয়াৰ ডাইৰেক্ট অপজিটটো সোধে বাকীকেইটা অপশ্যন যদি চাওঁ যদি ইয়াৰ অপজিটটো সোধে তেতিয়া হ'ব পেচিমিষ্ট পেচিমিষ্ট মানে হ'ল নিৰাশাবাদী বা নৈৰাশাবাদী ব্যক্তি যিয়ে নেকি মানে জীৱনৰ প্ৰতি কোনো আশা নাৰাখে বা এইটো কৰিব পাৰিম বা এইটো হ'ব এনেধৰণৰ কোনো আশা নাৰাখে নৈৰাশাবাদী বাকী যদি চাওঁ মেগনেট মেগনেট মানে হ'ল প্ৰভাৱশালী ব্যক্তি অ'কে মেগনেট এইটো সেইটো মেগনেটো বেলেগ যিটো চুম্বক সেইটো বেলেগ সেইটো সেইটো এনি টি হ'ব কিন্তু এইটো বেলেগ এইটো হ'ল প্ৰভাৱশালী ব্যক্তি আৰু ক্ৰিয়েটৰ মানে আমি শুনি আছোঁ জানোৱেই নিৰ্মাতা অ'কে নেক্সট আহিছোঁ ৰিলিজ এ প্ৰিজনাৰ ফ্ৰম জেইল অন চাৰ্টেইন টাৰ্মছ এণ্ড কণ্ডিশ্যন এজন কয়দীক জেইলৰ পৰা ৰিলিজ কৰা কিছুমান নিৰ্দিষ্ট টাৰ্মছ আৰু কণ্ডিশ্যন ৰাখি এজন কয়দীক জেইলৰ পৰা ৰিলিজ কৰাটোক কি বুলি কোৱা হয় এইটোক কি বুলি ক'ব এইটোক ক'ব পেৰল অপশ্যন এ হ'ব ইয়াৰ শুদ্ধ উত্তৰ অ'কে পেৰল ৰিলিজ অফ এ প্ৰিজনাৰ ফ্ৰম জেইল অন চাৰ্টেইন টাৰ্মছ এণ্ড কণ্ডিশ্যন দিছ ইজ কল্ড পেৰল প্ৰতিশ্ৰুতি বা প্ৰতিজ্ঞাবদ্ধ হৈ পেলাই তাক তেওঁক যি কিছুমান টাৰ্মছ আৰু কণ্ডিশ্যন দি দিছে তাত প্ৰতিশ্ৰুতি হৈছে বা প্ৰতিজ্ঞাবদ্ধ হৈ পেলাইহে তেওঁক নিৰ্দিষ্ট সেই টাৰ্মছ এণ্ড কণ্ডিশ্যনৰ ভিত্তিত ৰিলিজ কৰা হৈছে অ'কে সেইটো পেৰল বুলি কোৱা হয় পাৰ্লে মানে হ'ল কি পাৰ্লে মানে কথা বতৰা পতা পাৰ্ডন মানে হ'ল ক্ষমা খোজা অ'কে আৰু একুইটেল মানে হ'ল কি একুইটেল দুখমুক্তিছোঁ থাৰ্টি ফিলিং ইন চাইড ইউ হুইচ টেইলছ ইউ হোৱাট ইজ ৰাইট এণ্ড হোৱাট ইজ ৰং অ'কে নিজৰ ভিতৰতে এটা অনুভৱ হোৱা যে যিয়ে নেকি আপোনাক কয় যে কি শুদ্ধ আৰু কি ভুল ফিলিং ইন চাইড ইউ এণ্ড হুইচ টেইলছ ইউ ডেট হোৱাট ইজ ৰাইট এণ্ড হোৱাট ইজ ৰং নিজৰ ভিতৰতে এইটো অনুভৱ হৈছে বা অনুভৱ কৰিব পাৰিছোঁ যে কি শুদ্ধ আৰু কি ভুল সেইটো আমি যাতে নিজে বিচাৰ কৰিব পাৰোঁ সেইটো কি বুলি কোৱা হয় সেইটোক কোৱা হয় কনচাইন্স অ'কে বিবেক বা আত্মচেতনা নিজৰ নিজেই আমি সেইটো বিচাৰ কৰিব পাৰিছোঁ বা নিজৰ বিবেকৰ জৰিয়তে সেইটো বিচাৰ কৰি লৈছোঁ অ'কে আত্মচেতনাৰ জৰিয়তে বিচাৰ কৰি লৈছোঁ যে কি শুদ্ধ কি বা অশুদ্ধ অ'কে অপশ্যন এ হ'ব শুদ্ধত্বৰ কনচাইন্স ফিলিং ইনচাইট ইউ হুই ষ্টেলছ ইউ হোৱাট ইজ ৰাইট এণ্ড হোৱাট ইজ ৰং দিছ ইজ কল্ড কনচাইন্স আকৌ যিটো আমি চাওঁ বিট চাওঁ ক্লেভাৰনেচ ক্লেভাৰনেছ মানে হ'ল চতুৰাল কনচিয়াছনেছ মানে হ'ল সচেতনতা ফিয়েৰ মানে ভয় অ'কে নেক্সট বিলংগিং টু অল পাৰ্টছ অফ দ্য ৱৰ্ল্ড পৃথিৱীৰ সকলো পাৰ্টছৰ পৰাই তেওঁ বিলং কৰা হয় অ'কে সকলো পাৰ্টছৰ পৰাই তেওঁ বিলং কৰে বা তেওঁ নহয় একচুৱেলি পৃথিৱীৰ সকলো পাৰ্টছৰ পৰাই যিটো বস্তু বিলং কৰে সেইটো কি বুলি কোৱা হ'ব বিলংগিং টু অল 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 পাৰ্টছ অফ দ্য ৱৰ্ল্ড সেইটোক কোৱা হ'ব ইউনিভাৰ্চেল আমি যে কওঁ ইউনিভাৰ্চেল বস্তু এইটো ইউনিভাৰ্চেল অপশ্যন বি হ'ব ইয়াৰ শুদ্ধতৰ বিলংগিং টু অল পাৰ্টছ অফ দ্য ৱৰ্ল্ড দিছ ইজ কল্ড ইউনিভাৰ্চেল মানে সাৰ্বজনীন অ'কে যিয়ে নহওক সেই বস্তুটো লাগিলে সেইটো হ'ল সাৰ্বনীন বস্তু মানে অ'কে বাকীটো চাওঁ কমন কমন মানে হ'ল সাধাৰণ ৱাৰ ৱৰ্ল্ডলি মানে হ'ল পাৰ্থিভ আৰু ইণ্টাৰনেশ্যনেল মানে হ'ল আন্তঃৰাষ্ট্ৰীয় সেইকেইটা ট'টেলি নিমিলে আপোনাৰ কালি যেনেকৈ কৈছিলোঁ দুটা অপশ্যন যদি ডাইৰেক্ট অঁটোৱাই দিব পাৰে কেঞ্চেল কৰিব পাৰে বাকী দুটা অপশ্যনৰ ভিতৰত এটাও ওলাই যাব নেক্সট টু বি নৌন ফৰ বেড এক্ট যাক কেৱল তেওঁৰ কুকৰ্মৰ বাবেহে জনা যায় তেওঁৰ যিখিনি কুকৰ্মি আছে সেইখিনিৰ বাবেহে জনা যায় টু বি নৌন ফৰ বেড এক্টছ কি হ'ব সিহঁতে শুদ্ধটো হ'ব অপশ্যন বি গতিকে নটৰিয়াছ নটৰিয়াছ মানে হ'ল কুখ্যাত যেনেকৈ আমি শুনিছোঁ নহয় কুখ্যাত অপৰাধী আমুকক গ্ৰেপ্তাৰ কৰা হৈছে কুখ্যাত অপৰাধী লাডিনক গ্ৰেপ্তাৰ কৰা হৈছে সেইটো মানে নটৰিয়াছ কুখ্যাত কেৱল তেওঁৰ কুখ্যাতটো কেলৈ হ'ল কেৱল তেওঁক মানে তেওঁ বেয়া কৰ্মৰাজিৰ বাবেহে মানুহে জানে তেওঁ বেয়া কামেইকে কৰে সেইবাবে কোৱা হয় নটৰিয়াছ কুখ্যাত আৰু যদি ফেমাছটো চাওঁ ফেমাছ মানে হ'ল বিখ্যাত ক্ৰিমিনেল মানে হ'ল অপৰাধী টেৰৰিষ্ট মানে হ'ল আতংকবাদী নেক্সট থাৰ্টি থ্ৰী ৱৰ্ডচ অফ চিমিলাৰ মিনিং এইটো আপোনালোকে জানেই নিশ্চয় যাৰ মিনিংখিনি প্ৰায় চিমিলাৰ হয় সেই তেনেধৰণৰ ৱৰ্ডটো কি বুলি কোৱা হয় সেইটোক কোৱা হয় ছিননিমছ অপশ্যন ডি হ'ব শুদ্ধৰ সমৰ্থক শব্দ এণ্টনিমছ মানে হ'ল বিপৰীত শব্দ আৰু হোমনিমছ মানে হ'ল সম উচ্চাৰণ থকা যাৰ উচ্চাৰণবোৰ প্ৰায় একেই হয় সম উচ্চাৰণ কিন্তু তাৰ অৰ্থ বেলেগ বেলেগ হয় সম উচ্চাৰণ থকা শব্দ হোমনিমছ আৰু ছিডনিমছ মানে হ'ল ছদ্মনাম নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ ইনষ্ট্ৰুমেণ্টটো মেজাৰ এটমছফেৰিয়িক প্ৰেছাৰ এটা যন্ত্ৰ যাৰ জৰিয়তে বায়ুমণ্ডলীয়ে চাপ জোখা হয় সেইটো কি ক'ব সেইটোক কোৱা হ'ব বেৰমিটাৰ অপশ্যন ডি হ'ব শুদ্ধতৰ চাপমান যন্ত্ৰ মানে অ'কে ইনষ্ট্ৰুমেণ্টটো মেজাৰ এটমছফেৰিক প্ৰেছাৰ দিছ ইজ কল্ড বেৰমিটাৰ পে'মিটাৰ মানে হ'ল পদগানিক যন্ত্ৰ ভৰি খোজ হিচাপ কৰা হয় কম্পাছটো জানেই কম্পাছ আৰু মেট্ৰ' নম মানে হ'ল তালমাপনি নেক্সট থাৰ্টি ফাইভ এ স্পীচ ডেলিভাৰ্ড উইদাউট প্ৰিভিয়াছ প্ৰিপেৰেশ্যন এটা স্পীচ প্ৰদান কৰা হৈছে যাৰ বাবে নেকি প্ৰিভিয়াছ প্ৰিপেয়েচন কৰা নাই মানে পূৰ্ব প্ৰস্তুতি নাই সেইটোক কোৱা হ'ব এক্সটেম্পৰ অ'কে স্বতঃস্ফুট এটা স্পীচ মানে বিনা প্ৰস্তুতি যিটো প্ৰদান কৰা হৈছে অপশ্যন বি ইয়াত কাৰেক্ট্ৰেন্সফাৰ বাকীকেইটা যদি অপশ্যন চাওঁ চলিলক্য চলিলকৈ মানে হ'ল আত্মভাষণ ৰেটৰিক মানে হ'ল বাক প্ৰত্যুতা আৰু এক্সপ্ৰেছন মানে হ'ল প্ৰকাশভংগী নেক্সট থাৰ্টি ছিক্স ওৱান হু প্ৰিটেঞ্চ টু বি হোৱাট হি ইজ নট এজন ব্যক্তি যিয়ে এনেকুৱা দেখাবলৈ চেষ্টা কৰে যিজন নেকি তেওঁ এক্সোৱেলি নহয় মানে তেওঁ ভাওঁ জোৰে কি হ'ব শুদ্ধ্তটো শুদ্ধটো হ'ব হাইপ্ৰক্ৰাইট অ'কে হাইপ্ৰক্ৰাইট মানে ঠগ বা প্ৰবঞ্চক ঠগ প্ৰৱঞ্চক বোৱা কি কয় সচৰাচৰ আপোনাক ঠগিব ঠগি পেলাই কিন্তু এনেকুৱা দেখাব যেন তেওঁ এক্সোৱেলি সেইটো কাম কৰাই নাই অ'কে সেই সেই তেনেকুৱা ব্যক্তি মানে ওৱান হু পিটেনছ টু বি হোৱাট হি ইজ নট সেইটো কোৱা হ'ব হাইপ্ৰক্ৰাইট আৰু বাকীকেইটা অপশ্যন যদি চাওঁ কুকুদাইল মানে কি জানেই ঘৰিয়াল ফ্লেটাৰ মানে হ'ল তেলীয়া বা তুষামোটকাৰী ব্যক্তি আৰু কাউণ্টাৰ ফেইটাৰ মানে হ'ল জালি বা নকলি নেক্সট থাৰ্টি চেভেন ষ্টাডি অৱ হেভেনলী বডিজ মহাকাশীয় বস্তুসমূহৰ অধ্যয়ন কৰাটোত কি বুলি কোৱা হয় ষ্টাডি অৱ হেভেনলী বডিজ দিছ ইজ কল্ড এষ্ট্ৰনমি অপশ্যন বি হ'ব শুদ্ধতৰ এষ্ট্ৰনমি মানে মহাকাশ বিজ্ঞান বাকীকেইটা অপশ্যন যদি চাওঁ এষ্ট্ৰলজি মানে হ'ল জ্যোতিষাস্ত্ৰ ষ্টাৰ গেজিং মানে হ'ল ভাৱনাৰ স্বপ্নদ্ৰষ্টা আৰু এষ্ট্ৰ ফিজিক্স মানে হ'ল জ্যোতিষ পদাৰ্থ বিজ্ঞান অ'কে ষ্টাৰ গেজিং মানে হিন্দীত যিটো কোৱা হয় খায়ালি পোলাও খায়ালি পোলাও পকা আনা অ'কে সেইটো মানে নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি এইট এন অফিচিয়েল কল টু এপিয়াৰ ইন এ ক'ৰ্ট অফ ল' এটা অফিচিয়েল অৰ্ডাৰ আহিছে যাৰ বাবে নেকি যাৰ জৰিয়তে মানে আপোনাক ক'ৰ্টত এপিয়াৰ হ'বলৈ কোৱা হৈছে অ'কে এটা অৰ্ডাৰ আহিছে অফিচিয়েলি আদেশ আহিছে যাৰ জৰিয়তে মানে আপোনাক ক'ৰ্টত মতা হৈছে টু এপিয়াৰ ইন এ ক'ৰ্ট অফ ল' সেইটোক কোৱা হ'ব চামন চামোন প্ৰদান কৰা হয় বুলি যে কৈছে চামোন আহিছে আমুকৰ বাবে এইটোক কোৱা হয় চামন এন অফিচিয়েল কল টু এপিয়াৰ ইন এ ক'ৰ্ট অফ ল দিছ ইজ কল্ড চামন বাকীকেইটা যদি চাওঁ ন'টিছ মানে হ'ল জাননী মেম'ৰেণ্ডম মানে হ'ল স্মাৰক পত্ৰ এইটো সকলোৱে শুনি আছে পিটিশ্যন মানে হ'ল নিবেদন পত্ৰ নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি নাইন টু কাৰ্ড এপাৰ্ট এ পাৰ্চনছ বডি এজন ব্যক্তিৰ যদি বডিটো কাটি এপাৰ কৰি দিয়া হয় পৃথক কৰি দিয়া হয় সেইটো কি বুলি কোৱা হ'ব যিকোনো অংশ বা যদি কিবা এটা কাটি পেলাই পৃথক কৰি দিয়া হয় এইটো কোৱা হ'ব মোটিলেট অপশ্যন বি হ'ব ইয়াত শুদ্ধ উত্তৰ মোটিলেট মানে পংগু কৰি দিয়া অংগ ছেট কৰা অ'কে অপশ্যন বি হ'ব শুদ্ধত্বৰ মুটিলেট বাকীকেইটাৰ যদি অপশ্যন আমি চাওঁ এম বি ডেক্সাছ মানে হ'ল দুটলীয়া এম্বুচ মানে হ'ল ফানপতা আৰু মিটিগেট মানে হ'ল কমাই দিয়া মানে ৰিডিউচ কৰি দিয়া কমাই দিয়া নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ফৰ্টি মাৰ্ডাৰ অফ এ ব্ৰাদাৰ ভাত হত্যা কৰা এইটো কি বুলি কোৱা হ'ব ইয়াক কোৱা হ'ব ফেট্ৰিছাইড অপশ্যন বি হ'ব শুদ্ধ উত্তৰ ভাতৃহত্যা আপোনালোকে অপশ্যনটো দেখি গম পাইছে অসমীয়াত বাকীকেইটা যদি চাওঁ পেট্ৰিচাইড মানে হ'ল পিতৃহত্যা হোমিচাইড মানে হ'ল নৰহত্যা আৰু পেৰিছাইড মানে হ'ল পিতৃঘাটত গতিকে অপশ্যন বি ইয়াত শুদ্ধ উত্তৰ নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ ফৰ্টি ওৱান এ লিষ্ট অফ আইটেমছ টু বি ট্ৰেঞ্জেক্টেড এট এ মিটিং দিছ ইজ কল্ড এজেণ্ডা মানে কাৰ্যসূচী এখন মিটিংখন চলাই নিবৰ বাবে কিহৰ প্ৰয়োজন হয় কাৰ্যসূচী এখন নাথাকে জানো সেইখন লিষ্ট বনাই থোৱা থাকে আমুকৰ পিছত আমুক হ'ব তামুকৰ পিছত আমুক হ'ব এনেকৈ লিষ্ট এখন বনাই থোৱা থাকে সেইটো কোৱা হয় এজেণ্ডা আৰু মেনু মানে কি আমি হোটেলত গ'লে পাওঁ ভোজনসূচী মাইনছ মানে হ'ল সূক্ষ্ম আৰু ৰেকৰ্ডছ মানে হ'ল অভিলেখ অকে অপশ্ন বি কাৰেকটেনছোৱাৰ নেক্সট কুৱেশ্যন নাম্বাৰ ফৰ্টি টু এ কণ্টিনিউছ প্ৰচেছ অফ চেইঞ্জ ইজ ন'নেছ অ'কে পৰিৱৰ্তনৰ এটা কণ্টিনিউৱাছ প্ৰচেছ অ'কে একদম ধাৰাবাহিক এটা প্ৰচেছ সেইটোক কি বুলি কোৱা হয় সেইটোক কোৱা হ'ব ফ্লাক্স অ'কে ধাৰাবাহিত মানে ধাৰা এইটো ধাৰা কণ্টিনিউৱাছলি চেঞ্জ হৈ গৈয়ে আছে মানে এইটো ধাৰাটো অব্যাহত আছে সোধ বা অভিভাস অকে অপশ্যন থ্ৰী হ'ব ইয়াত শুদ্ধ উত্তৰ বাকীকেইটা যদি অপশ্যনত চাওঁ মিনিংকেইটা কি হ'ব ট্ৰেন্সফৰ্মেশ্যন মানে হ'ল পৰিৱৰ্তন মেটামৰফচিছিছিছিছিছ মানে হ'ল ৰূপান্তৰ আৰু ডাইনামিজিম মানে হ'ল গতিশীলতা অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি থ্ৰী ওৱান হু ইজ এ চিটিজেন নট অফ এ কাণ্ট্ৰি বাৰ্থ অফ দ্য ৱৰ্ল্ড এজন ব্যক্তি যি এখন দেশৰ নাগৰিক নহয় সমগ্ৰ পৃথিৱীৰে তেওঁ এজন নাগৰিক কি হ'ব এইটো কি বুলি কোৱা হ'ব ওৱান হু ইজ এ চিটিজেন নট অফ এ কাণ্ট্ৰি বাৰ্থ অফ দ্য ৱৰ্ল্ড দিছ ইজ কল্ড কছমপলিটিয়ান এইটো ইম্পৰ্টেণ্ট হয় কিন্তু দেইটো মনত ৰাখি যাব কছমপলিটিয়ান মানে বিশ্বজনীন ব্যক্তি অ'কে বিশ্বজনীন হয় তেওঁ বিশ্ববাদী বাকীকেইটা যদি অপশ্যনৰ অৰ্থকেইটা চাওঁ বহেমিয়ান মানে কি ব্যক্তিক্ৰমী লোক ফিলানথফিষ্ট মানে হ'ল লোক সৈতে সি যি আনৰ হিট চিন্তা কৰে আৰু ইণ্টাৰনেশ্যনেলিষ্ট মানে হ'ল আন্তঃৰাষ্ট্ৰীয়বাদী অ'কে নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ এন অৰ্ডাৰ ৰিকুৱাৰিং এ পাৰ্চন টু এটেণ্ড এ ক'ৰ্ট এটা অৰ্ডাৰ আহিছে যাৰ জৰিয়তে এজন ব্যক্তিক ক'ৰ্টত উপস্থিত হ'বলৈ এটেণ্ড কৰিবলৈ মানে তেওঁক ৰিকুৱাৰ হৈছে বিচৰা হৈছে মানে অ'কে এন অৰ্ডাৰ ৰিকুৱাৰিং এ পাৰ্চন টু এটেণ্ড এ ক'ৰ্ট অ'কে এইটো আদ্ৰে বা হুকুম দিয়া হোৱা নাই তেওঁক ৰিকুৱায়াৰহে কোৱা হৈছে বিচৰা হৈছে যে ক'ৰ্টত তেওঁ এটেণ্ড কৰিব লাগে সেইটো কোৱা হ'ব চাপ পোৱইনা অ'কে চাপ্পইনা মানে হাজিৰ কাৰণে আদালতীয় হুকুম অ'কে চাপ্পইনা তো মনত ৰাখিব এন অৰ্ডাৰ ৰিকোৱাৰ্ডিং এ পাৰ্চন টু এটেণ্ড এ ক'ৰ্ট দিছ ইজ কল্ড চাপ্পইনা বাকীকেইটা অৰ্থ যদি চাওঁ ক'ৰ্ট চিপ মানে হ'ল প্ৰণয় নিবেদন এগ্ৰিমেণ্ট মানে চুক্তি আমি জানোৱেই কমাণ্ড মানে হ'ল আদ্ৰেহ নেক্সট ফৰ্টি ফাইভ নম্বৰ প্ৰশ্ন এন ইমাজিনেৰী নেম এজিউমড বাই এন অৰ্থৰ ফৰ ডিছগাইজ এটা ইমাজিনেৰী নাম অ'কে ইমেজিনেৰী এটা নেম লৈ লয় অৰ্থসমূহে মানে কবি কবি বা লিখকসকলে এটা ইমেজিনেৰী নেম লয় এটা ছদ্ম নেম লৈ লয় যাৰ জৰিয়তে লিখা মেলা কয় তেওঁলোকে সেই নামটো লৈ পেলাই সেইটো কি বুলি কয় আমি সকলোৱে জানো ন ছ্ম নাম ছদ্ম নাম বুলি শুনি থাকোঁ নহয় সেইটোক কোৱা হয় ছুইডনিমছ অ'কে চুইডনিমছ অপশ্যন ডি হ'ব ইয়াত শুদ্ধ উত্তৰ ছুইড'নিম ছদ্ম নাম মানে অ'কে আমি ন জানোৱেই ন আমুকৰ বিহগী কবি কোন কিন্তু একচুৱেলি ৰঘুনাথ চৌধুৰী কিন্তু আমি ইয়াত দেখা পাওঁ বিহগী কবি বুলিয়ে অ'কে অগ্নিকবি অগ্নিকবি নাম দি লয় কিছুমানে এই চবৰে যেনেকৈ যিটো সদ্ম নাম থাকে সেই সদম নামটোক কোৱা হয় ছুইডনিমছ অ'কে এন ইমেজিনেৰী নেম এজিউম বাই এন অৰ্থৰ ফৰ ডিছ গাইজ অ'কে নিজক মানে ভেকচনত ৰাখে লুকুৱাই থয় নিজে লুকাই লৈ পেলাই ভেকচনত থকা নিচিনাকৈ থাকে মানে তাইৰ পৰাই সেই নামটো দিয়ে তেওঁলোকে লিখা মেলা কৰে অ'কে বাকীকেইটা যদি অৰ্থ চাওঁ ফেচিমাইল মানে হ'ল প্ৰতিলিপি ছাৰনেম মানে উপাধি সেইটো জানোৱে আৰু এলেছ মানে হ'ল উপনাম নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি ছিক্স এন এক্সট্ৰিম ফিয়েৰ অফ বিয়িং ইন এ স্মল কনফাইন প্লেচ অ'কে এটোখৰ সৰু বা চেপা খোৱা ঠাইত থকাটোত কিছুমানে খুব বেছি ভয় কৰে সেইটো কি বুলি কোৱা হয় এন এক্সট্ৰিম ফিয়াৰ অফ বিং ইন এ স্মল কনফাইন প্লেচ দিছ ইজ কল্ড ক্লাষ্ট্ৰ ফ'বিয়া ফ'বিয়া মানে ভয় শুনিবি কৈছোৱেই ফ'বিয়া মানে ভয় ক্লাষ্ট্ৰ ফ'বিয়া মানে হ'ল গুহাট অংকমা ৰুদ্ধস্থ স্থান ভিতৰ মানে ৰুদ্ধ অৱস্থাত থাকিবলৈ কিছুমানে ভয় কৰে সৰু ৰুম এটাত বা সৰু ঠাই এখনত যদি কাৰোবাক ঘূৰাই দিয়ে কিছুমানে ভয় কৈ থাকিবলৈ সেইটো কোৱা হয় ক্লাষ্ট্ৰ ফ'বিয়া মানে তেওঁ সেই নেৰ' জেগাত থাকি ভয় কৰে বা গুহাতংক মানে সৰু জোপোহা বা সৰু মানে ঠাই আদিত গুহাজাতীয় আদি বস্তু বা সৰু যিয়েই নহওক মানে সৰু কিবা সাপ খোৱা জেগা ঠাইত থাকিবলৈ কিছুমানে ভয় কৰে সেইটো কোৱা হয় ক্লাষ্ট'ফ'বিয়া এন এক্সট্ৰিম ফিয়াৰ অফ বিং ইন এ স্মল কনফাইন প্লেছ বাকীকেইটা যদি অপশ্যন চাওঁ হাইড্ৰ'ফ'বিয়া সেইটো হৈছোঁ জলাতংক বেমাৰ আকৌ পেৰাফেনিয়া পেৰাফেলেনিয়া মানে হ'ল সামগ্ৰী বা নিত্য প্ৰয়োজনীয় বস্তু অ'কে আৰু প্ৰজেৰীয়া প্ৰজেৰিয়া মানে হ'ল এনে এক বেমাৰ য'ত কম বয়সৰ শিশুসকলক মানে বহুত বয়সীয়াল যেন দেখি মানে বৰশিয়াল তেওঁলোকৰ লক্ষণটোত গাত দেখা পায় বয়সত সৰু হয় শিশুবোৰ কিন্তু তেওঁলোকৰ গাত বয়সিয়ালৰ লক্ষণটো দেখা পায় অ'কে অপশ্যন চি হ'ব ইয়াত শুদ্ধ উত্তৰ ক্লাছ ৰফ'বিয়া নেক্সট কুৱেশ্যন নাম্বাৰ ফৰ্টি চেভেন এন ইনস্ক্ৰিপশ্যন অন এ টম অ'কে এটা টমৰ ওপৰত যিটো ইনস্ক্ৰিপশ্যন লিখা থাকে শিলালিপি লিপি এটা লিখা থাকে সেইটো কি বুলি কোৱা হয় কেকে মৃতকৰ সমাধিৰ ওপৰত এটা লিখা যিটো ইনস্ক্ৰিপশ্যন থাকে সেইটোক কোৱা হয় কি অবি অ'কে অবিশ্বাৰী শোকবাৰ্তা অ'কে যেনেকৈ আমি দেখোন নহয় আমাৰ ঘৰত বা ওচৰে পাজৰে কেতিয়াবা দেখোন নহয় এইবোৰ যিবোৰ মানে কাৰোবাৰ মৃত্যুৰ পিছত যে এটা মনোমেণ্টছ সাজি দিয়ে সমা সমাধিক্ষেত্ৰ সাজি দিয়ে তাত যে কিছুমান লিখি থয় যে জন্ম আমুক মৃত্যু আমুক আৰু কিবাকিবি এনেকৈ কিবাকিবি বাৰ্তা চাৰ্তা এটা কিবা এটা লিখি থয় সেইটোক কোৱা হয় শোকবাৰ্তা মানে অবিসুৱাৰী অ'কে অপশ্যন চি হ'ব ইয়াত সূত্ৰ উত্তৰ এন ইনছক্ৰিপশ্যন অন এ টম দিছ ইজ কল্ড অবিশ্বাৰী বাকীকেইটা যদি চাওঁ অপশ্যন অৰ্থকেইটা হ'ব কি এপিটেফ মানে হ'ল সমাধি লেখা মানে হ'ল সমাধিস্থল আৰু লিগেচি মানে জনশ্ৰুতি লিগেচি নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি এইট এলৱেঞ্চ ডিউ টু এ ৱাইফ ফ্ৰম হাৰ হাজবেণ্ড অন ছিপাৰেচন অ'কে ৱাইফৰ লগত হাজবেণ্ডৰ যেতিয়া ছিপাৰেচন হৈ যায় পৃথক হৈ যায় পৃথক হৈ যোৱাৰ পিছত এটা এলৱেয়েঞ্চ প্ৰদান কৰি থকা যিটো এলয়েঞ্চ প্ৰদান কৰি থাকে সেইটোক কি বুলি কোৱা হয় অ'কে এলৱেঞ্চ ডিউ টু এ ৱাইফ ফ্ৰম হাৰ হাজবেণ্ড অন ছিপাৰেচন হাজবেণ্ডে নিজৰ ঘৈণীয়েকক গিৰিকে নিজৰ ঘৈণীয়েকক পৃথক হোৱাৰ পিছত যিটো এলয়েঞ্চ প্ৰদান কৰে সেইটো কি বুলি কোৱা হয় সেইটো কোৱা হয় এলিমণি সেইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয় কিন্তু এই চবতে ৰিপিটেড হয় মনত ৰাখি যাব এলিমণি অ'কে ভৰণপোষণ বা নিৰ্বাহ ব্যয় গতিকে ভৰণ পোষণৰ ব্যয় বা নিৰ্বাহ ব্যয় এলিমণি বুলি কোৱা হয় এলয়েঞ্চ ডিউ টু এ ৱাইফ ফ্ৰম হাৰ হাজবেণ্ড অন ছিপাৰেচন দিছ ইজ কল্ড এলিমণি বাকীকেইটাৰ অপশ্যনকেইটাৰ অৰ্থ হ'ল পেট্ৰিমনে হ'ল মানে হ'ল পৈতিক সম্পত্তি পেট্ৰিমণি এণ্টিমণি মানে হ'ল শি অ'কে লীড যাক কোৱা হয় আৰু পাৰ্চিমণি মানে হ'ল মিতব্য এটা নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি নাইন এ ফিক্সড টেৰিটৰী ইন হুইচ অথৰিটি কেন বি এক্সাৰচাইজ অ'কে এটা নিৰ্দিষ্ট টেৰিটৰি ফিক্স কৰি দিয়া হৈছে যাৰ ভিতৰতহে নেকি মানে সেই ক্ষমতাটো প্ৰদান কৰিব পৰা হয় সেইটো কি বুলি কোৱা হয় সেইটোক কোৱা হয় ক্ষেত্ৰাধিকাৰ মানে জুৰিষ্টিকশ্যন অপচন এই হ'ব ইয়াত শুদ্ধ উত্তৰ ক্ষেত্ৰাধিকাৰ যেনে গুৱাহাটী হাই কৰ্টৰ আণ্ডাৰত তিনিখন চাৰিখন জিলা দি দিয়া হৈছে সেই চাৰিখন জিলাহে তাৰ ভিতৰতহে মানে তেওঁলোকে নিজৰ ক্ষমতাটো প্ৰয়োগ কৰিব পাৰিব নিজৰ শক্তি প্ৰয়োগ কৰিব পাৰিব অ'কে ক্ষেত্ৰাধিকাৰ মানে জুৰিষ্টিকশ্যন সেই তেনেদৰে মানে এ ফিক্স ট টেৰিটৰি ইন হুইচ অথৰিটি কেন বি এক্সাৰচাইজ দিছ ইজ কল্ড জুডিছ ডিকচন আৰু বাকীকেইটা অৰ্থ হ'ল কি জুডিচিয়েৰী মানে হ'ল ন্যায়পালিকা জুডিছ প্ৰডেণ্টছ মানে হ'ল ধৰ্মশাস্ত্ৰ আৰু জুডিষ্টিক মানে হ'ল বিধি শাস্ত্ৰীয় অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ফিফটি এন দ্য লাষ্ট কুৱেশ্যন অফ দ্য ভিডিঅ' দ্য আৰ্ট অফ মেকিং ফায়াৰ ৱৰ্ক্স জুইৰ লগত খেলা কৰাটোক কি বুলি কোৱা হয় বা জুইৰ লগত খেলা কৰি যোনে নেকি বস্তু নিৰ্মাণ কৰে সেই কলাটোক কি বুলি কোৱা হয় দিছ ইজ কল্ড পাইৰ টেকনিকছ অপশ্যন চি হ'ব ইয়াত শুদ্ধ উত্তৰ পাইৰ টেকনিকছ মানে আটচবাজি বনোৱা বিদ্যা অ'কে জুইৰ লগত খেলা কৰি এই বস্তুসমূহ বনোৱা হয় মানে পাইৰ টেকনিক্স দ্য আৰ্ট অফ মেকিং ফায়াৰ ৱৰ্ক্স দিছ ইজ কল্ড পাইৰ'টেকনিক্স বাকীকেইটা যদি অপশ্যন চাওঁ ক্ৰমেটিক্স ক্ৰমেটিক্স মানে হ'ল ৰং বিজ্ঞান অ'কে নুমিচমেটিক্স মানে হ'ল মুদ্ৰাশাস্ত্ৰ আৰু কছমেটিক্স মানে হ'ল প্ৰসাধন সামগ্ৰী আৰু লগতে কওঁ এইটো যিটো জুইৰ লগত খেলা কৰি বস্তু বনোৱা হয় আটচবাজিবদ্যা এইটোক কোৱা হয় পাইৰটেকনিক্স আৰু কিছুমানে জুইলে ভয় কৰা যিটো ফবিয়া সেইটোক কোৱা হয় পাইৰ ফবিয়া জুইলৈ ভয় কৰাটোক কোৱা হয় পাইৰ ফ'বিয়া এণ্ড দ্য আৰ্ট অফ মেকিং ফায়াৰ ৱৰ্কছ দিছ ইজ কল্ড পাইৰ'টেকনিক্স অ'কে আৰু আজিকালি যিসমূহ পৰীক্ষা আছে পৰীক্ষাসমূহত প্ৰায় দেখা যায় যে প্ৰতিটো ছেকশ্যনেই কভাৰ কৰি পেলাই প্ৰশ্ন কাটে মানে ইংৰাজীও আহিব জি কেও আহিব মেথছো আহিব ৰিজনিঙো আহিব গতিকে প্ৰতিটো ছেকশ্যনতে সমানে গুৰুত্ব দিয়ক আপোনালোকে কোনোবা এটা বিষয় পাৰোঁ বুলিয়েই বাকীকেইটা ইগন'ৰ কৰিলে নহ'ব যদি যিকে পাৰোঁ বাকীখিনি নাচাওঁ অকল কে চাই থাকোঁ তেনেকৈ নহ'ব প্ৰতিটো বিষয়তে গুৰুত্ব দিয়ক সেইকাৰণে ইংৰাজীও দিছোঁ ভিডিঅ' ইংৰাজীৰ বিষয়েও আপোনালোকে ভালদৰে গুৰুত্ব দি চাওক অ'কে কোনোবা এটা যাতে মাৰ্কছ উঠিলে এটাত কমি নাযায় সেইটো নকৰিব প্ৰতিটোতে যাতে সমানে মাৰ্কছ উঠে তেতিয়া এক্সামটো ক্লিয়াৰ কৰাত বেছি সহায় হ'ব গতিকে প্ৰতিটো বিষয়ে ভালদৰে আঁটি গুৰি মাৰি চাই যাব অ'কে আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰি দিব বন্ধু বান্ধৱীৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পৰৱৰ্তী পৰ্যায়ত পিছৰ পাৰ্টসমূহ আৰু দিম আছাম জি কে পাৰ্ট দিয়া হ'ব আৰু লগতে আছাম গভমেণ্ট স্কীমৰ আৰু এটা পাৰ্ট দিয়া হ'ব সেই ভিডিঅ'টো দিম সোনকালে গতিকে তেতিয়ালৈকে চেনেলটো আপোনালোকে চাই থাকিব ধন্যবাদ